তামোলপুৰত আজি অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা উপস্থিত। তামোলপুৰ চিকিৎসা মহাবিদ্যালয়ৰ ভূমিপূজন লগতে কেইবাখনো দলঙৰ শিলানক্ষ। আজি তামোলপুৰ জিলাত প্ৰায় 882.21 কোটি টকা ব্যয় সাপেক্ষে বিভিন্ন উন্নয়নমূলক প্ৰকল্পৰ অংশ হিচাপে জিলাখনৰ ভূটান সীমান্তৰ কুমাৰীকাটা কাউলি সংযোগী পথৰ মেইগুৰিত মতঙা আৰু বাল্টি নদীৰ ওপৰত, কুমাৰীকাটা জালাহ পথৰ খৈৰাণীত পাগলাদিয়া নদীৰ ওপৰত দুখনকৈ RCC দলঙৰ আধাৰশিলা স্থাপন কৰা হয়। তাৰ পিছত তামোলপুৰ কচুৱাৰীত চিকিৎসা মহাবিদ্যালয় স্থাপনৰ ভূমিপূজন কৰা হয়। লগতে নাগৰীজুলি আৰু কুমাৰীকাটা দুখন আদৰ্শ বিদ্যালয়ত আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। লগতে 9টাকৈ আদৰ্শ অংগনবাদী কেন্দ্ৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। আজিৰ সভাত উপস্থিত থাকে BTR প্ৰধান প্ৰমোদ বড়ো, স্থানীয় বিধায়ক জলেন দৈমাৰী, তামোলপুৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক, DC আৰু BJP কৰ্মকৰ্তাসকল। তামোলপুৰৰ পৰা ডিম্বেশ্বৰ দাস, তামোল। সাংবাদিক বন্ধুসকল, আজি আমাৰ তামোলপুৰত কেইবাটাও উন্নয়নমূলক আঁচনিৰ কাম আমি আৰম্ভ কৰিলোঁ। তামোলপুৰত এখন মেডিকেল কলেজ নিৰ্মাণৰ বাবে গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আধাৰশিলা ৰাখিছিলে। সম্পূৰ্ণ নিবিদা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছত আৰু পুঁজিৰ অনুমোদনৰ পিছত আজি প্ৰায় 686 কোটি টকা ব্যয় কৰি আমি তামোলপুৰ মেডিকেল কলেজ নিৰ্মাণৰ কাম আজিৰ পৰা আৰম্ভ কৰিলোঁ আৰু আজিৰ পৰা ইয়াতে নন ষ্টপ কাম আৰম্ভ হ'ব। দ্বিতীয়তে আমাৰ ইয়াত 247 কোটি টকা ব্যয় সাপেক্ষ পাগলাদিয়া আৰু কালা নদীৰ ওপৰত তিনিখন, এখন 980 মিটাৰ, এখন 150 মিটাৰ, এখন 30 মিটাৰৰ তিনিখন দলঙৰ কাম আৰম্ভ হ'ব। গতিকে 680 আৰু 250 কোটি যদি ধৰে তেতিয়া কিমান হ'ব? 800-900, প্ৰায় 982 কিবা এটা হ'ব। ইয়াৰ লগত আমি মতংগা আৰু বাল্টি নদীৰ ওপৰত 4খন আমি দলং নিৰ্মাণ কৰিম, তাৰো আজি আধাৰশিলা ৰাখিলোঁ। 30 কোটি টকা ব্যয় হ'ব। ইয়াৰ লগতে তামোলপুৰত এখন মিনি ষ্টেডিয়াম নিৰ্মাণৰ কাম আৰম্ভ কৰিলোঁ, য'ত প্ৰায় 10 কোটি টকা ব্যয় কৰা হ'ব। লগতে আজি আমি ইয়াৰ 9টা আদৰ্শ অংগনবাদী কেন্দ্ৰ আৰু 2খন আদৰ্শ স্কুল CBSE মডেলৰ, এখন নাগৰীজুলি আৰু আনখন আছিলে কুমাৰীকাটা, নাগৰীজুলি আৰু কুমাৰীকাটাত দুখন স্কুলৰ আজি আমি শুভ উদ্বোধন কৰিলোঁ। ইয়াত CBSE আৰ্হিত এই স্কুল দুখনে শিক্ষা দিব। গতিকে আজি বহুতকেইটা অনুষ্ঠানো আৰম্ভ হ'ল আৰু প্ৰায় 1000 কোটি টকাৰ উন্নয়নমূলক আঁচনিও আজিৰ পৰা আৰম্ভ হ'ল। আপুনি ভাষণ প্ৰসংগত দুটা কথা কৈছে, আজিৰ এই গৌৰৱৰ দিনটোতে অতি সোনকালে আপুনি গোটেই জিলাৰ যিমান কাৰ্যালয় আছে গোটেইখিনি কৰিব আৰু লগত বিজ্ঞান কলেজ এখন কৰাৰ কথা আছে। আমি তামোলপুৰত এখন যিহেতু মেডিকেল কলেজ হ'ল আৰু মেডিকেল কলেজত পঢ়িবৰ কাৰণে যদি হায়াৰ ছেকেণ্ডেৰী পৰ্যায়ত ছায়েন্স ষ্ট্ৰীম নাথাকে ল'ৰা ছোৱালীটো পঢ়িব নোৱাৰিব। সেইকাৰণে আমি তামোলপুৰত বিজ্ঞান শিক্ষাৰ ওপৰত আমি জোৰ দিম। দ্বিতীয়তে আমাৰ জিলা গঠন হ'ল, কিন্তু উপায়ুক্ত আৰু SPA ইয়াত কাম কৰি আছে। জিলাখনক অহা 6 মাহৰ ভিতৰত আমি পূৰ্ণাংগ ৰূপ দিম।